অকল তহঁতৰ অত শস্য জননী হে চিৰপুদ্ধ ৰাজ্য জননী দিব সেইটো এনে মূৰ্তি কৰিছ ধৰণ উত্তৰ আগত আহি মুক্ত অখিলৈ আৰকত নয়ন দেখো জননী তোমাৰ অভিমানেৰে দিয়ে বাতুলে বিমল মহি ঘৃণ কৰি পলম কালয় খৰাজি জননী মাতৃ কাপুৰুষ জননী কাপুৰুষ অকপতে হৃদয়ৰ কথা কৈছিলো বহুবাৰ তহঁতক মই কিন্তু এতিয়াও দেখো তহঁতৰ ভীৰু তাৰ দানৱৰ সৰ্বশক্তি তহঁতে দিলি বিসৰ্য ভাই পাতি কোৱা পাত্ৰে উদ্দেশ্য তোমাৰ নহে যদি সাধ্যৰ অতীতে পূৰ্ণ হ'ব জননী মনৰ কামনা শুনবা জননী কোনোবাই ক'ব লাগে যদি শুন হেৰ মোৰ অবুধ সন্তান জননী অদিতিৰ পুত্ৰ আজি দেৱতা দেৱতা সমাজে সৰ্বশ্ৰেষ্ঠ সৰ্ব শক্তিমান বুলি জয়ধ্বনি কৰিছে মংগলুলি ধ্বনি কৰি ৰমণীয়ে মোকে কৰিছে সেই পাপী নিতান্তই অসমৰ্থ যদি মাতা তিতি নিজে গৈ হাতে তুলি লৈ মুক্ত অতিথি ৰঙা তেজ হাতত ওলাই দেখুৱাম জগতক দৈত্য মাতা তিতিৰ ক্ষান্ত হোৱা জননী মোৰ অবাবত বাক্যহান নকৰিবা দুৰ্গুণে উতলা হিংসাৰ দাবানলে দহিছে এই মাত্ৰে শুভক ফালি চোৱা যদি মাত্ৰে মুক্ত অখিলৈ হৃদয়ৰ তপ্ত ফলকত লিখা আছে অভিমান দেৱতাৰ স্বৰ্ণৰ আজ হিংসা আগৰৰ বিশ্ব জয় একমাত্র লক্ষ্য বীরভদ্রে হিরণক্ষমল বীরভদ্রে হিরণক্ষমল তরন্তে হজবল বিপুল দত্ত বাহিনী মাতৃ বিচারিছে ওই মাতৃর বুকুর হে শির পূজ্যারাধ্য ভূখানি
তোমার শক্তিতে দীপ্তিমান হয়ে বলয়র এখন হুঙ্কারে স্বর্গ মধ্য মেদিনী গোপাই ভয়ঙ্কর গদাধরী হিরণাক্ষ যাব প্রথমতে স্বর্গ অভিমুখে উনিশ উদ্দীপনা বাণী পুত্র অন্তরত লোভে সুপ্রেরণা পুত্র প্রতিহিংসা প্রতিহিংসা হে মাতৃ তোমাৰ ঋণ পৰিশোধ কৰিব পাৰিবে আজি মই অকলেই বিশ্ব হৰি মহাপ্ৰলয়ৰ কৰিম ঘোষণা দেৱতা তপ্ত ৰক্ত অমৃতি পান কৰি এই হিৰণাক্ষই কৃষ্ণটোৰ প্ৰাণ আজি কৰিম শীতল পুৰন্দৰ জ্যেষ্ঠ পুত্র মোৰ হিৰণ্যকশিপু জননী এই সহাগৰা পৃথিৱীৰ একমাত্ৰ অধীশ্বৰ তুমি কিন্তু নাভাবিবা পুত্ৰ জননী বিশ্ব জয় ইমান সহজ বুলি জননী ও দেৱৰ ও বদ্ধ হৈ প্ৰতিশোধ পুৰাবৰ বাবে লাগিবতো কঠোৰ সাধনা বেশ মনত ৰাখিব জননী দেৱৰ অবাধ্য হৈ প্ৰতিশোধ পুৰাবৰ বাবে লাগিবতো কঠোৰ সাধনা কঠোৰ সাধনা মনত ৰাখিবি পুত্ৰ জননী কৰ্তব্যৰ তাৰণাত পৰি মাতৃৰ কথা যেন নাযাওঁ পাহৰি